নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল এটা উদ্বেগজনক খবৰ প্ৰায় 100 কোটি লোকে প্ৰাণ হেৰুৱাব লাগিব প্ৰতি 10 জনৰ এজনী প্ৰাণ হেৰুৱাব লাগিব এই উদ্বেগজনক খবৰটো আহিছে বিশেষ গৱেষণাত অৱশ্যে এই ঘটনা হ'ব অহা শতিকাতে তেনে ধৰণৰ আশংকা কৰা হৈছে গৱেষণাটোত আমি বিস্তাৰিত ৰূপত আপোনালোকক ক'ব বিচাৰিছোঁ প্ৰকৃততে কিয় এনে ধৰণৰ হ'বলৈ গৈ আছে অসময়ত এনে ধৰণৰ মৃত্যু কিয় হ'বলৈ গৈ আছে তাৰ প্ৰকৃত কাৰণ বহুকেইটা আছে আমি যদি পোনপটীয়াকৈ চাওঁ তেনেহ'লে হ'ল পশ্চিম অণ্টেৰিঅ' বিশ্ববিদ্যালয়ৰ অধ্যাপক জোচুৱা পিয়াৰ্চৰ নেতৃত্বত একাংশ অধ্যাপকে এই সন্দৰ্ভত গৱেষণা চলাইছে আৰু বহুদিনীয়া গৱেষণাৰ অন্তত এইখিনি তথ্য পোহৰলৈ আহিছে যে অহা শতিকাত প্ৰায় 100 কোটি লোকৰ প্ৰাণ যাব আৰু প্ৰতি 10 জনৰ এজনেই অসময়ত মৃত্যু শাপতি ল'ব লাগিব আৰু সেই 100 জনৰ অসময়ত মৃত্যু হ'ব মানে যাৰ মৃত্যুৰ বয়সো হোৱা নাছিল তেনেধৰণৰ লোকৰ মৃত্যু হ'ব ইয়াৰ মূলবোৰ কাৰণবোৰ কি কোৱা হৈছে গৱেষণাৰ জৰিয়তে মূল কাৰণবোৰ কোৱা হৈছে গোলকীয় উষ্ণতা আৰু জলবায়ুৰ পৰিৱৰ্তন এই দুটাই মূল কাৰণ আৰু আমাৰ বতাহত কাৰ্বনৰ পৰিমাণ বৃদ্ধি 40% পৰ্যন্ত কাৰ্বনৰ পৰিমাণ যেতিয়াই বৃদ্ধি পাব আৰু উষ্ণতা এতিয়াতকৈ 2 ডিগ্ৰী যেতিয়াই বৃদ্ধি পাব তেতিয়াই এই মৃত্যুৰ সংখ্যা বৃদ্ধি পাব আশংকাজনক খবৰ স্বাভাৱিকতে সকলো হতচকিত হৈছে আৰু সকলোৰে বাবে চিন্তাৰ এটা বিষয় আতংকিতও হ'ব লগা বিষয় কিন্তু আমি কওঁ যে সেইখিনি আমি ৰোধ কৰাৰো বহুখিনি উপায় আছে তাৰ বাবে আমি অলপ নিজেই কিছু কৰিব লাগিব কাম মানৱ জাতিয়ে সেইখিনি কৰিলেই সেইখিনি ৰোধ কৰিব পৰা যাব সেয়েহে আতংকিত নহ'ব এই প্ৰতিবেদনটো সম্পূৰ্ণৰূপে চাই লওক কাৰণ আমি যিমানেই আতংকিত হ'ম সিমানেই আমাৰ বাবে বেয়া দিনহে আহিব আমি ইয়াক মষিমূৰ কৰিব পৰা ইয়াক আমি বাধা দিব পৰা কি কি উপায় আছে সেইখিনিও মই ক'ম এই প্ৰতিবেদনৰ জৰিয়তে কিন্তু যিহেতু এই অধ্যাপকজনৰ নেতৃত্বত যি গৱেষণা চলিল সেই গৱেষণাত কোৱা হৈছে যে জলবায়ু পৰিৱৰ্তনৰ ফলত বাঢ়িব অসমত মৃত্যুৰ ঘটনা আৰু জলবায়ু পৰিৱৰ্তনৰ লগতে গোলকীয় উত্তাপৰ পৰিণতিত বিশ্বৰ তাপমান নতুনকৈ 2 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত বৃদ্ধি পালেই অহা শতিকালৈ বিশ্বজুৰি 100 কোটি লোকৰ অসময়ত মৃত্যু ঘটিব আৰু কল কাৰখানা হৈছে উদ্যোগ হৈছে এই কল কাৰখানা উদ্যোগবোৰৰ পৰা নিৰ্গত যিবোৰ গেছ আছে বিশেষকৈ কাৰ্বনৰ কথা কোৱা হৈছে তেল আৰু গেছ উদ্যোগৰ পৰা প্ৰত্যক্ষ বা পৰোক্ষভাৱে সেইবোৰ নিৰ্গত হয় আৰু সেই কাৰ্বনৰ ফলত 40% কাৰ্বন মূল জগৰীয়া বুলি কোৱা হৈছে সেই 40% কাৰ্বনৰ ফলতে বিশ্বৰ কোটি কোটি লোকৰ জীৱনশৈলী প্ৰভাৱিত হ'ব আৰু লগতে মন কৰিবলগীয়া বিষয় যে এই যি প্ৰভাৱ পৰিব সেই প্ৰভাৱ কিন্তু দৰিদ্ৰ লোকসকলৰ ওপৰতহে পৰিব স্বাভাৱিকতে ধনী লোকসকলে ঘৰত বাতানুকূল পৰিৱেশত থাকে বাতানুকূল গাড়ীত তেওঁলোকে অহা যোৱা কৰে বা তেওঁলোকৰ বাবে চিকিৎসাৰ প্ৰয়োজনীয় যিখিনি ব্যৱস্থা আছে সেইখিনি পাই যায় লগে লগে কাৰণ তেওঁলোকৰ ওচৰত টকা থাকে ভাল চিকিৎসালয় পাই যায় সময়মতে তেওঁলোকে নিজৰ ৰোগবোৰ চিকিৎসকক দেখুৱাব পাৰে চিকিৎসকে তেওঁলোকক যিখিনি পৰামৰ্শ আগবঢ়ায় সেই পৰামৰ্শখিনি তেওঁলোকে নিজৰ টকাৰ বলত ভালদৰে আগবঢ়াই দিব পাৰে বা ফ'ল' কৰিব পাৰে সেইবাবে তেওঁলোকৰ ক্ষেত্ৰত অসুবিধা নহ'ব কিন্তু দৰিদ্ৰ লোকসকলে সেইখিনি নাপায় দৰিদ্ৰ লোকসকলৰ বাবে বাতানুকূল ঘৰ নাই দৰিদ্ৰ লোকসকলৰ বাবে বাতানুকূল গাড়ী নাই দৰিদ্ৰ লোকসকলে এই মুকলি বায়ুপানীৰ মাজতে থাকিবলৈ বাধ্য তেওঁলোকে চিকিৎসাৰ বাবে হয়তো চৰকাৰী চিকিৎসালয়ত যাব প্ৰয়োজনীয় ভাল চিকিৎসালয় তেওঁলোকে নাপাব সেইবাবেই দৰিদ্ৰ লোকসকল অধিক প্ৰভাৱিত হ'ব আৰু সেই দৰিদ্ৰ লোকসকলৰেই মৃত্যু সংখ্যা বাঢ়িব অহা শতিকাত আমি এই শেহতীয়া বা আহিবলগীয়া 2-3 বছৰ বা 10-20 বছৰ কোৱা কথা কোৱা নাই এই প্ৰতিবেদনে কি কৈছে অহা শতিকাৰ কথা কৈছে মানে এটা এটা শতিকা আৰু সেই শতিকাবোৰ এই শতিকাটো পাৰ হৈ তাৰ পাছৰ যিটো শতিকা আহিব সেই শতিকাটোতহে এনেধৰণৰ অৱস্থাৰ সূচনা হ'ব মানে তেতিয়ালৈকে আৰু কিমান আমাৰ ইয়াত প্ৰদূষণৰ মাত্ৰা বাঢ়িব আপুনি এবাৰ কল্পনা কৰক উষ্ণতা 2 ডিগ্ৰী বৃদ্ধি পাব আৰু কাৰ্বনৰ পৰিমাণ 40% বৃদ্ধি পাব আৰু সেই কাৰ্বনে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে আমাৰ ওপৰত প্ৰভাৱ পেলাব আৰু যিসকলে মুকলিভাৱে ঘূৰা ফুৰা কৰি থাকে তেওঁলোকৰ বাবে বেছি অসুবিধাৰ সৃষ্টি কৰিব আমি বহু ছায়েন্স ফিকশ্যন ছবিত দেখিবলৈ পাওঁ যে বহুতে অক্সিজেন মাস্ক লৈ ভৱিষ্যতৰ পৃথিৱীত ঘূৰি ফুৰা তেনেকুৱা ধৰণৰ বহু চিনেমা ওলাইছে বহু ডকুমেণ্টেৰী ওলাইছে বা কিছুমান শ্বৰ্টছ বিশেষ ভিডিঅ' ওলায় আপোনালোকে ইউটিউবত বা ফেচবুকত সেইবোৰ পাই থাকে সেই শ্বৰ্টছবোৰতো কোৱা হয় বা ৰিলছবোৰতো কোৱা হয় যে এটা সময়ত মানুহে এনেধৰণৰ অক্সিজেন মাস্ক পৰিধান কৰি ঘূৰিব লাগিব সেইটোৱে এই গৱেষণাই প্ৰমাণ কৰিছে নেকি সেইটোৱে হ'বলৈ গৈ আছে নেকি যিসকলে অক্সিজেন মাস্ক লৈ বিশেষ আৱৰণ লৈ ঘূৰি ফুৰিব তেওঁলোকৰ কোনো ক্ষতি নহ'ব আৰু যিসকল দৰিদ্ৰ লোকৰ সেইখিনি কিনিবলৈ টকা নাথাকিব হাতত তেওঁলোকৰ মৃত্যু হ'ব কেৱল গোলকীয় উষ্ণতা আৰু জলবায়ু পৰিৱৰ্তনৰ ফলত আৰু কাৰ্বনৰ ফলত কিন্তু এয়া ৰোধ কৰাৰ উপায় কি সেইবোৰ বাৰু আমি এটা আশংকা কৰি লৈছোঁ বা সেইটো ভৱিষ্যতৰ এটা বিশেষ দিন সেই বেয়া দিনবোৰ নাহক সেইটোৱে আমি কামনা কৰিছোঁ কিন্তু ৰোধ কৰাৰ উপায় আছে এই সময়তেই
ৰোধ কৰাৰ উপায় আজিৰ পৰা আকৌ 50 বছৰ 60 বছৰ পাছত নাথাকিবগৈ, তেতিয়া আমাৰ হাতৰ পৰা সময় গুচি যাব। আমি উত্তৰ প্ৰজন্মক, উঠি অহা প্ৰজন্মক যদি সুৰক্ষিত কৰিব বিচাৰোঁ, তাক আমিয়েই ৰোধ কৰিব লাগিব, আপুনি, মই, আমি সকলোৱে। আৰু তাৰ বাবে জলবায়ু পৰিৱৰ্তন ৰোধৰ ক্ষেত্ৰত ক্ষিপ্ৰতাৰে আমি আগবাঢ়িব লাগিব। কাৰণ জলবায়ু পৰিৱৰ্তন ৰোধৰ ক্ষেত্ৰত যদি আমি ক্ষিপ্ৰতাৰে আগভাগ নলওঁ, আমি গছ কটা, অবাধ হাৰত যি টি উদ্যোগ স্থাপন কৰা, এইবোৰ যদি এতিয়াই বন্ধ নকৰোঁ, আমি যদি প্ৰকৃতিৰ ওপৰত যদি ধ্বংসলীলা এতিয়াই বন্ধ নকৰোঁ, তেনেহ'লে আহিবলগীয়া দিনবোৰ আগন্তুক প্ৰজন্মৰ বাবে এনে হ'বলৈ গৈ আছে। সেয়েহে আহিবলগীয়া আমাৰ উত্তৰসূৰীৰ বাবে আমি বাটবোৰ ঠিক কৰি যাব লাগিব। আমি তেওঁলোকক নিৰাপত্তা এতিয়াতে দিব লাগিব আৰু এতিয়াৰ পৰা সেইখিনি কাৰ্যসূচী আমি কৰি যাব লাগিব। তেতিয়াহে আমাৰ উত্তৰ প্ৰজন্ম ৰক্ষা পৰিব, আহিবলগীয়া প্ৰজন্মটো ৰক্ষা পৰিব। আৰু এইখিনি সময়ত আমি ক্ষিপ্ৰতাৰে সেইখিনি কাম কৰিব লাগিব। জলবায়ু পৰিৱৰ্তন ৰোধৰ ক্ষেত্ৰত যিখিনি ব্যৱস্থা আছে, আমি প্ৰকৃতিৰ ওপৰত হাত নিদিয়া, প্ৰকৃতিক যেনেধৰণে আছে তেনেধৰণে থাকিবলৈ দিয়া, প্ৰকৃতিৰ লগত থাকি সহবাস কৰি আমি কেনেধৰণে উন্নতি কৰিব পাৰোঁ তাৰ ওপৰত গুৰুত্ব দিয়া, এইবোৰ বিষয় আমি চাব লাগিব। তেতিয়াহে জলবায়ু পৰিৱৰ্তন নহ'ব বা গোলকীয় উষ্ণতা বৃদ্ধি নহ'ব আৰু তেতিয়াহে আগন্তুক দিনত 100 কোটি লোকৰ মৃত্যু হ'বলগীয়া অৱস্থাৰ সৃষ্টি নহ'ব। নহ'লে অকালতে বা অসময়ত প্ৰতি 10 জনৰ 1 জন লোকে মৃত্যুক সাৱটি ল'ব লাগিব। এইখিনি গভীৰভাৱে আমি অনুধাৱন কৰা প্ৰয়োজন। আপোনালোকৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। ধন্যবাদ।